ভাইটি নমস্কাৰ। নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মাৰ লাইফ আছাম। আজি ভাইটি আহিলে। ভাইটি কোন জেগা? মই ধেমাজি চিমেণ্ট চাপৰি চিলাপথাৰ ওচৰত। তো ভাইটি আহিলে, মোক এটা ছাগলী কালেক্ট কৰিলে। চিৰহিতে হয় সি। তো ব্লেক স্পট, ব্লেকত হোৱাইট স্পট আছে আৰু লমচম ই 10 মাহৰ সেনেকুৱা পোৱালি হ'ব। দাঁতকেইটা দেখাই দিবা নে এবাৰ? জানানে তুমি? একদম দাঁত বাচ্চাও দাঁত হৈ আছে আৰু ৱেট কমচে কম 37-38। আৰু মই যেতিয়া তাক কিনি আনিছিলোঁ তাৰ পৰা আনোতে তেতিয়া সি 42 কেজি ৱেট আছিলে। তো ৱেট অলপমান লছ কৰিছে। ছাগলী বাহিৰৰ পৰা আহিলে অলপমান ৱেট লছ কৰে। ভাইটি এটা কথা কোৱা, তুমি ছাগলীটো কেনেকুৱা দেখিলা? ছাগলীটো ঠিকে আছে বাৰু, দাদাৰ ভিডিঅ'ত চাইছিলোঁ। মানে তুমি ভিডিঅ'ত দেখাত আৰু মানে নিজে যেতিয়া পাৰ্চনেলি লগ পাইছা ছাগলীটো কেনেকুৱা দেখিলা? ঠিকে আছে, ভিডিঅ'তকৈ বহুত ডাঙৰ দেখি পাইছোঁ এতিয়া। ডাঙৰ লাগিছেনে? এনে ভিডিঅ'ত আচলতে ছাগলীটো সৰু দেখে। আৰু দাম কেনেকুৱা পালা? ঠিকে আছে দামটো? দাম ঠিকে আছে। হে, আমাৰ ফালে নাপায়, কিন্তু ইয়াত ঠিকে আছে দাম। আমাৰ তোমালোকে এইফালে নোপোৱা ইমান দামত? নোপোৱা নে? তো নাই, মই এটা যিটো মানে ৰেট, এটা ৰিজনেবল ৰেট হয় সেইটোতে দিওঁ সদায়। তো তুমি এইটো ভাল ছাগলী চিলেক্ট কৰিছা। তাৰ চবতকৈ প্লাছ পইণ্ট, ছাগলীটো যিটো পেটিছ চাইজ, মানে পেটৰ যিটো চাইজ, সেইটো চবতকৈ বেষ্ট। তাৰ মানে সি ৱেট গেইন কৰা ভাল ক্ষমতা আছে আৰু সি ভাল ৱেট গেইন কৰিব আৰু সি ব্ৰিডিঙৰ কাৰণে একদম মানে বেষ্ট হ'ব দেই। তো চবকো চাই চিন্তি তোমাক দিছোঁ। কিবা অসুবিধা হ'লেও তুমি মোক ফোন কৰিবা। বাকী ছাগলীটো এতিয়ালৈকে এটাও বেজিও হোৱা নাই, একো বেমাৰো হোৱা নাই। আৰু এনেকুৱা চাইজৰ ছাগলীবিলাকত সোনকালে বেমাৰত নপৰে। যে সৰু ছাগলীবিলাক অলপমান ৰিস্ক থাকে, কিন্তু ইহঁতৰ ইমান ৰিস্ক নাথাকে, এনেই ঠিকে থাকে। তো কিবা অসুবিধা হ'লে ফোন কৰিবা দেই। আহিলা, ভাল লাগিল। নেক্সট টাইম যাতে তোমাৰ ঘৰত গ'লে তোমাৰ ছাগলী ফাৰ্মখনৰ ভিডিঅ' বনাব পাৰোঁ দেই। থেংক ইউ অহাৰ কাৰণে। ধন্যবাদ।